মোৰ কল্পনাটো কেনেকুৱা নীলাজ, এতিয়ালৈকে অবিনাশৰ চেহেৰাটো মোৰ ওচৰৰ পৰা যোৱা নাই যে। বাপৰে, পাঁচটা মিছ কল! আৰে তুমি ইয়াত কি কৰিছা? যোৱা ইয়াৰ পৰা। মন গ'ল তোমাক চাব, আহি গলো। তুমি পাগল হৈছা নেকি? এখন গাৰ্লছ হোষ্টেল হয়, মই এক্সপেল হৈ যাম। প্লিজ মোৰ সন্মান হানি নকৰিবা, তুমি যোৱা ইয়াৰ পৰা প্লিজ। তুমি কেনেকে আহিলা ইয়ালে? ৱাল বগাই। অ' মাই গড, কোনোবাই দেখিলে নেকি? নাজানো, খাতিৰো নকৰো। মই তোমাক ভাল পাওঁ, গতিকে যেতিয়া মন যায় তেতিয়া আহি যাম। তুমি যোৱা, যোৱা ইয়াৰ পৰা। এ যোৱা, যোৱা না প্লিজ, যোৱা। ঠিক আছে, যাওঁ বাৰু, কিন্তু ইনচাল্ট হৈ গ'ল দেই। ডাঙৰকে নক'বা না, কোনোবাই শুনিব। অনিন্দিতা, অ' মাই গড, ৱাৰ্ডেন বাইদেউ, তুমি ইয়াৰ পৰা যোৱা, যোৱা ইয়াৰ পৰা, যোৱা না প্লিজ। বৰ অসন্মান হৈ গ'ল দেই, তুমি মোৰ হোষ্টেলত বিন্দাছ যাব পাৰা আৰু মই তোমাৰ হোষ্টেলত আহোঁতে আজি গতিয়াই দিছা। অবিনাশ প্লিজ যোৱা। যাওঁ ৰবা। কি হ'ল, তুমি এনেকৈ বহি আছা যে? নাই বৌ, মই দেখিছোঁ তুমি হোষ্টেলৰ পৰা অহাৰ পৰা মনটো মাৰি থাকা। নহয় বৌ, প্ৰথমবাৰৰ বাবে হোষ্টেললৈ গৈছোঁ। এতিয়া ঘৰলৈ আহি হোষ্টেলখন খুব মিছ কৰিছোঁ। অ' আমাক তাৰমানে তোমাৰ এতিয়া ভাল নালাগা হ'ল? এ ক'ত গ'লাহে তুমি? দেখিছানে ককা এৰাটো, অলপ সময় মোক এৰি থাকিব নোৱাৰে, অলপ ভৰতে এনেকৈ চিঞৰি থাকে। তুমি আজিৰ পৰা মোক কেতিয়াও নামাতিবা, ইমান মিছলীয়া তুমি। গেটলছুন মামু, ইমান দুৰ্বল অসমৰ ল'ৰা, আপকে তাৰিফ। মোৰ তাৰিফ? আৰে মোৰ তাৰিফটো এতিয়া আৰম্ভ কৰিলে সন্ধিয়া কি, ৰাতিলৈকে শেষেই নহ'ব। এই তই কোন হয়, ছিনিয়ৰ জুনিয়ৰ নে নতুনকে এডমিশ্যন লৈছ নে কি হয় ঐ তই? আৰে ভাই, মই ৰুমমেট ভাই, ৰুমমেট। ময়ে সেই মহান ব্যক্তিজন যিয়ে তোৰ জীৱন ৰক্ষা কৰিলে। কিয়া হোৱা, ইয়াদাস খো গিয়া কিয়া? আৰে চৰি ভাই চৰি, ইয়ে ঢাই কিলো কা হাদে। আৰে ভাই, পৰিলেতো অলপ দুখ পাবিয়ে। ৰচোন মুখখন অকণমান বন্ধ কৰি থ। বেয়া নাপাবি ভাই, কথা এটা কওঁ, মানে ধৰ ৰুমমেট বুলি কওঁ, তহঁতৰ দৰে পুৰুষবিলাকে আমাৰ এই পুৰুষ জাতিটো ইজ্জত কা ফালুদা কৰি দিছ, মানে ধৰ ইংৰাজীত ক'বলৈ গ'লে নাক কাণ কাটি দিছ। আবে মনে মনে থাক না, তোৰ কি প্ৰব্লেম হৈছে বে? ইচ, জীয়েকৰ প্ৰতি বুঢ়াৰ মৰম চা। কি হ'ল, আজি জীয়েকলৈ বৰকৈ মনত পৰিছে যেন পাওঁ। নাই মানে, তোমাৰ মায়ে কৈছিল তোমাক অলপ ফুৰাই আনিবলৈ। তোমাৰ যদি কিবা শ্বপিং টপিং কৰিবলগীয়া আছে নহয়, ব'লা মই কৰাই দিম নহয়। নাই, লগাখিনি আনিছোৱেই।
ধুনীয়া মন পাৱাৰ্ড বাই হেম্প পুষ্পা সহযোগ করিলে কোলগেট অ্যাক্টিভ সল্ট নিম কোলগেট ডেন্টিস্ট কাসোগা নাম্বার 1 ব্র্যান্ড আমুল দ্য টেস্ট অফ ইন্ডিয়া নতুন ডাভ পিঙ্ক সফট স্মুথ গ্লোয়িং সালর বাবে রূপমন্ত্র আয়ুর্বেদিক ফেস ক্রিম ইয়ে কই কসমেটিক নেহি আয়ুর্বেদিক ঔষধি হ্যায় আর আইডিয়া ইন্টারনেট ফর অল ইন্টারনেট তো সবই কা হ্যায় সবকো সাথ লে চলো